আমি কিন্তু আপোনালোকক পুনৰবাৰ স্বাগতম। আৰু আজি যেতিয়া কোনোধৰণৰ ব্লগিং নহয়, মই নৰ্মেলি যিটো হেয়াৰ দেখা নাপায় আৰু ৰেচিপি ভিডিঅ' নহয়, আজি এই ব্লগটো হ'ব হেলথৰ ওপৰত। মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা যিখিনি পাইছোঁ সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজি। আৰু প্ৰথমে মই এইখিনি দেখুৱাই লওঁ। এয়া চব কাঠৰ, এয়া হেতা আৰু ফণী আছে। প্ৰথমে এইকেইখন ফণী, এই তিনিখন ফণী আমাৰ তিনিটাৰ, এইখন ঢালি ভাগৰ। আৰু মই 2017ৰ পৰা প্লাষ্টিকৰ সুতৰলৈকে প্লাষ্টিকৰ ফণী ইউজ কৰি আছিলোঁ। 2017ৰ পৰা ষ্টাৰ্ট কৰিছোঁ এই ফণীখন, কাঠৰ ফণীখন। মই প্লাষ্টিকৰ ফণী যেতিয়া ইউজ কৰি আছিলোঁ, তেতিয়া মোৰ চুলিখিনি বহুত ৰাফ হৈ গৈছিলে, বহুত বেয়া হৈ গৈছিলে। আৰু তেতিয়াই মোক হাজবেণ্ডে এই কাঠৰ ফণীখন এমেজনৰ পৰা অৰ্ডাৰ কৰি দিছিলে। সেইটো কাৰণে মই হাজবেণ্ডক থেংকছ কৰিছোঁ, কি তেখেতৰ কাৰণে মই এখন ফণী পালোঁ আৰু মোৰ চুলিও ভাল হ'ল। প্লাষ্টিকৰ ফণী ক'লে আপোনালোকে হাঁহিব, কিন্তু মই যেতিয়া ফণী হওঁ চুলিৰে, প্লাষ্টিকৰ ফণীৰে, তেতিয়া মই কিবা চুলিখিনি কিবা স্পাৰ্ক কৰাৰ নিচিনা পাওঁ, মোৰ কিটিক কিটিক মাত আৱাজ ওলাই থাকে। চুলিখিনি একেবাৰে বেয়া হৈ গৈছিলে মোৰ সেই প্লাষ্টিকৰ ফণী ইউজ কৰি কৰি। তাৰপিছত আৰু জট খুব লাগে সেই প্লাষ্টিকৰ ফণীত। যেতিয়া মই জটটো, মই জট ভাঙিবৰ কাৰণে ফণিয়াওঁ, কিন্তু উল্টা মোৰ আৰু জট লাগে। আৰু জট তাৰ ফণী নফণিওৱা আগতে মোৰ যিমানখিনি জট নাছিল, ফণিয়াওঁতে মোক বহুত জট লাগে সেই প্লাষ্টিকৰ ফণী ইউজ কৰি পিনে। আৰু তেতিয়াৰ পৰাই মই ডিচেম্বৰমানত এই ফণীখন মই লৈছোঁ, ইউজ কৰিছোঁ, তেতিয়াৰ পৰা ইউজ কৰি এতিয়ালৈকে ইউজ কৰি আছোঁ। আৰু মই ফণীখন ইউজ কৰি পিনে বহুত ভাল পাইছোঁ, সেইকাৰণে ভাবিলোঁ আজি মই আপোনালোকৰ লগত এইখিনিকে শ্বেয়াৰ কৰোঁ। কি হয়, তেতিয়াৰ পৰা মোৰ চুলি ধৰা অকণমান চুলি ধৰা বন্ধ হৈ গ'ল, অলপ বন্ধ হৈ গ'ল। এনেইতো নৰ্মেলি আমি জট ভাঙিলে বা চুলি ফণিয়ালে চুলিটো তেনে সৰেই, আমাৰ এডাল দুডাল হওকটো চুলি সৰি হয়, সেইটো নৰ্মেল হয়। কিন্তু মানে প্লাষ্টিকৰ ফণী ইউজ কৰি মোৰ যিমান চুলি সৰিছিলে, এতিয়া মোৰ বহুত কমি গ'ল চুলি সৰাটো। তেনেদৰে আমি চুলি কেয়াৰো ল'ব লাগিব, সেইটো বাদ দিছোঁ বাৰু। যেতিয়া স্কাল্পখন মোৰ বহুত ড্ৰাই আছিলে, স্কাল্পটো বহুত ড্ৰাই আছিলে সেই প্লাষ্টিকৰ ফণী ইউজ কৰি থাকোঁতে, মই যেতিয়া তেল লগাওঁ মোৰ স্কি মানে স্কাল্পখন বহুত ড্ৰাই আছিলে, মানে তেলটো মই বহুত ফুটি লয়, মানে চুলিখিনি মানে লগাই যাওঁহে পুৰা চুলিখিনি মানে এবজৰ্বে কৰি লয় গোটেইখিনি কৰিলে, আৰু এই স্কাল্পখন পুৰা ড্ৰাই হৈ থাকে, মানে শুকান হৈ যায়, মানে ইমানেই মানে শুকান আছিলে মোৰ স্কাল্পখন। তাৰপিছত যেতিয়াৰ পৰা মই এই প্লাষ্টিকৰ ফণী, কাঠৰ ফণীখন ইউজ কৰিব ধৰিলোঁ, তেতিয়াৰ পৰা মোৰ যি ঠাণ্ডা দিনত যেনেকৈ আমাৰ স্কিনখন ড্ৰাই হৈ যায়, শুকাই যায়, তেনেদৰে আমাৰ স্কাল্পবোৰ শুকাই যায়। কিন্তু মোৰ মানে মোৰ এক্সেছ আছিলে আৰু, তাৰপিছত যেতিয়াৰ পৰা মই এইখন ইউজ কৰিব ধৰিলোঁ, কণ্টিনিউ ইউজ কৰি আছোঁ, এইখনেই কৰি আছোঁ, প্লাষ্টিকৰ ফণী মই পেলাই দিলোঁ, মোৰ ওচৰত এখন আগৰ প্লাষ্টিকৰ ফণীখনো মোৰ ওচৰত নাই, সেইকাৰণে মই পেলাই দিলোঁ। আৰু তেতিয়াৰ পৰা এতিয়ালৈকে মোৰ স্কাল্পখন মই প্ৰমাণ পাইছোঁ, সেইকাৰণে আপোনালোকক কৈছোঁ। মোৰ যোনটো মানে নেচাৰেলি যোনবিলাক অইল থাকে আমাৰ স্কাল্পত, সেই অইলটো মোৰ আহিব ধৰিলে। এতিয়া মই ঠাণ্ডা দিনতো মোৰ স্কাল্পখন অইল হৈ থাকে, আগতেতো পুৰা ড্ৰাই শুকান আছিলে, এতিয়া সেই শুকান ভাগটো নাইকিয়া হৈ গ'ল। এতিয়া মোৰ ঠাণ্ডা দিনতো মোৰ স্কাল্পত অইল হৈ থাকে, তেল লগোৱাৰ লগে লগে তেলখিনি মানে চুলিত লাগি থাকে থাকে আৰু, নহ'লেতো পুৰা শুকাই গৈছিলে। এতিয়া সেই তেলখিনি এতিয়া আজিকালি মোৰ স্কাল্পত অইলটো আহি গ'ল আৰু চুলিখিনিও মানে অকণ অইল হৈ থাকে, নহ'লেতো পুৰা শুকান, তেল লগোৱাৰ লগে লগে শুকানেই হৈ যায়, গমেই নাপায় তেল লগাইছোঁ নে নালগাইছোঁ, গম নাপায়। ফাৰ্ষ্ট কথাটো সেইটো, আৰু ছেকেণ্ডটো হৈছে যদি ঠাণ্ডা দিনত ডেণ্ড্ৰফো বহুত হয়, গতিকে সেই ডেণ্ড্ৰফৰ ভাল পাবলৈ কাৰণে, ৰক্ষা পাবৰ কাৰণে এটাতো আমি হোম ৰেমেডিজবোৰ কৰিয়ে থাকিব লাগে। তাৰ ওপৰত আমি এই কাঠৰ ফণীও ব্যৱহাৰ কৰিব লাগে। তেতিয়া যদি কাৰোবাৰ বেছি ডেণ্ড্ৰফ থাকে, তেতিয়া সেই ডেণ্ড্ৰফো লাহে লাহে কমিবলৈ ধৰে। যাৰ মোৰ নিচিনা স্কাল্পখন ড্ৰাই হয়, শুকান হয়, সেই তেতিয়া নিজে নিজে নেচাৰেল অইলটো আহিবলৈ ধৰে যদি এইখন ইউজ কৰা হয়। কাঠৰ ফণীখন চুলি মজবুত হয়, চুলি সৰাও কম হয় আৰু চুলি জট ইমান নালাগে। মোৰ প্লাষ্টিকৰ ফণীখন যিমান জি পাই থৈছিলোঁ, এইখনত মই টোটেলি উল্টা, এইখনত একদম প্ৰমাণ পাই গৈছোঁ মই এখন বহুত ভাল হয় মোৰ জটো। এতিয়া মোৰ কি হয়, যিখিনি জট লাগে সেইখিনি মোৰ আৰামছে ফণিয়ালে জটটো ভাঙি যায়, নহ'লে আনকালে আগত মোৰ সেই প্লাষ্টিকৰ ফণীত মোৰ চুৰ বিষ হৈ যায় জট ফণিয়াওঁতে,
এতিয়া এখনত মোৰ সেইবোৰ একো নহয়, আৰামছে মোৰ জ্বৰ থামি যায়, মগজাত কষ্ট নাপায়। কাৰোবাৰ কাৰোবাৰ যদি মূৰ চুৰ আমাৰ কেতিয়াবা কেতিয়াবা মূৰ চুৰৰ বিষ হয়, তেতিয়া এই ফণিখনে যদি আমি কাঠৰ ফণিখনে ব্যৱহাৰ কৰোঁ তেতিয়া মূৰৰ বিষ অলপ কম হয়। আৰু এক আৰু এখন আছে নিম গছৰ, নিমৰ ফণি বুলি কয়, নিমৰ ডালৰ পৰা বনোৱা ফণি। সেই নিমৰ ডালৰ পৰা বনোৱা ফণিখন যদি আমি মূৰৰ বিষলৈ ল'ব পাৰোঁ, ইউজ কৰোঁ, তেতিয়া মূৰৰ বিষ বহুত কম হয়। আৰু আমাৰ ঘৰৰ সকলো মানুহে এতিয়া কাঠৰ ফণিয়েই ইউজ কৰে। মই মোৰ নিজৰ লগতে মানে প্ৰমাণ পাইছোঁ ফণিখন লৈ পিনে। গতিকে সেইকাৰণে মই আপোনালোকৰ লগতো কৈছোঁ যে যদি কোনোবাই প্লাষ্টিকৰ ফণি এতিয়াও ব্যৱহাৰ কৰি আছে, তেতিয়াহ'লে প্লাষ্টিকৰ ফণি আমাৰ হেল্থৰ কাৰণে, আমাৰ মগজুৰ কাৰণে, আমাৰ চুলিৰ কাৰণে কোনো কাৰণতে, একো কাৰণতে লাভ নাই, ভাল নহয়। গতিকে প্লাষ্টিকৰ ফণি আপোনালোকে পেলাই দিয়ক আৰু ব্যৱহাৰ নকৰিব। এনেকুৱা সুবিধা আছে যে এমেজনত কাঠৰ ফণিও পোৱা যায়, সব বস্তুৱে পোৱা যায়। গতিকে যিখিনি বস্তু আমি আমাৰ হেল্থৰ কাৰণে ভাল আৰু সেইখিনি বস্তু যদি আমি পাওঁ, তেতিয়াহ'লে আমি কিয়নো নলওঁ, নহয় জানো? সেইকাৰণে আপোনালোকেও যদি কোনোবাই ব্যৱহাৰ কৰা নাই, তেতিয়াহ'লে আজিৰ পৰা আপোনালোকে প্লাষ্টিকৰ ফণি পেলাই কাঠৰ ফণি আপোনালোকে ব্যৱহাৰ কৰক। এতিয়া আহিছোঁ এই হেতাকেইখন, কাঠৰ হেতা। এইখন হেতা মই ইউজ কৰি কৰি একেবাৰে ক'লা হৈ গৈছে, দেখিছে নহয়, ক'লা হৈ গৈছে। কাম চলি আছে কিন্তু মানে পূৰা ক'লা হৈ গৈছে। সেইকাৰণে এইখন নতুন হেতা ল'লোঁ, কাঠৰ হেতা। মই এইটো কাৰণে কৈছোঁ, আৰু আজিকালি কি হয়, হওক এলুমিনিয়ামৰ হওক, চিলিকনৰ হওক, বেলেগ বেলেগ হেতাবোৰ আজিকালি ওলাইছে ধুনীয়া ধুনীয়া টাইপৰ, কিন্তু সেইবোৰে আমাক একো কাম নিদিয়ে। আমাৰ বডিৰ কাৰণে, আমাৰ হেল্থৰ কাৰণে সেইবোৰ বহুত বেয়া হয়। গতিকে আমি যিমান পাৰোঁ আমি নেচাৰেল বস্তু ইউজ কৰিব লাগে, আৰু নেচাৰেল বস্তু, প্ৰকৃতিৰ বস্তু কেতিয়াও বেয়া হ'ব নোৱাৰে, কোনো কাৰণতে বেয়া হ'ব নোৱাৰে। সেইকাৰণে আমাৰ বডিৰ কাৰণে, আমাৰ পৰিৱেশৰ কাৰণেহে ভাল। গতিকে সদায় আমি নেচাৰেল যিমান পাৰোঁ, যিমান আমি সুবিধা পাওঁ, যিকণ সুবিধা পাওঁ সেইকণ আমি ইউজ কৰিব লাগে। আৰু সেইকাৰণে মই সেইকাৰণে হেতাও কিনি লৈছোঁ, কাঠৰ হেতা। মই কাঠৰ হেতা মই আগৰ পৰাই ভাল পাওঁ ইউজ কৰি। মোৰ এলুমিনিয়াম হওক, ষ্টীলৰ হেতা মোৰ একদমেই ভাল নালাগে, কিন্তু ইমান এটা হৈছে কি, বনাই থাকিলে ইমান আৱাজ ওলায়, ইমানেই আৱাজ ওলায়, টাং টাং আৱাজ ওলাই থাকে। কিন্তু আপুনি কাঠৰ হেতাখনত ইউজ কৰিলে সেই আৱাজটো ইমান আৱাজে নোলায়, একদম ছফ্ট স্মুথ হৈ থাকে। গতিকে সেইকাৰণে মোৰ কাঠৰ হেতাত বনাই ভাল লাগে। এলুমিনিয়াম বস্তু একেবাৰে আমাৰ বডিৰ কাৰণে, হেল্থৰ কাৰণে একেবাৰে ভাল নহয়। আমি যিখিনি বনাওঁ বস্তু, পাচলি, চব্জি, যিয়ে নহওক যি বনাওঁ আমি, সেই আধাখিনি আমি তাত যিখিনি পুষ্টিক থাকে, সেই আধাখিনি পুষ্টিক সেই কেৰাহীখনতে বনাই থাকোঁতে সেই কেৰাহীখনতে শেষ হৈ যায় মানে। গতিকে ভাবক কিমান ডেঞ্জাৰেছ হয় সেই কেৰাহীবোৰ এলুমিনিয়াম। গতিকে যিমান পাৰোঁ আমি লোহাৰ কেৰাহী হওক বা কাঠৰ বস্তু ইউজ কৰিব লাগে। মই সদায় লোহাৰ কেৰাহীতে মই বনাওঁ, আৰু মই যিমান পাৰোঁ মানে এতিয়া এইবোৰ ইউজ কৰিবলৈ ধৰিছোঁ, কাঠৰ, লোহাৰ, এইবোৰ বস্তু মই ইউজ কৰিব ধৰিছোঁ। গতিকে সেই এলুমিনিয়ামৰ বস্তু আমাৰ হেল্থৰ কাৰণে, বডি কাৰণে একেবাৰে, কাৰো বডি কাৰণে একেবাৰে ভাল নহয়। গতিকে আমি যিমান পাৰোঁ এনেকুৱা নেচাৰেল বস্তু ইউজ কৰিব লাগে। আৰু মই এতিয়া অকল মই লোহাৰ কেৰাহীখনতে খানা বনাওঁ, আৰু এই কাঠৰ হেতাৰে মই লৰাওঁ, আৰু লোহাৰ কেৰাহীখন মই ইউজ কৰোঁ। আৰু কাঠৰ বস্তু খালে আমাৰ তাত যদি আমি বস্তু খাওঁ তেতিয়া আমাৰ ডায়েবেটিছো ভাল হয়, চুগাৰ কণ্ট্ৰল হৈ থাকে। আগদিনাখন কাঠৰ বস্তুত, কাঠৰ পাত্ৰ এটাত যদি পানী থৈ দিওঁ, গোটেই ৰাতিটো পানী থৈ দিব লাগে সেই কাঠৰ বস্তু, যিয়ে নহওক গ্লাছ হওক বা বাউল হওক, যদি নহওক থৈ দিব লাগে গোটেই ৰাতিটো। আৰু পিছদিনাখন খালী পেটত যদি সেই পানীখিনি খাওঁ তেতিয়াহ'লে আমাৰ চুগাৰ কণ্ট্ৰল কৰি, অৰ্থাইটিছৰ প্ৰব্লেম সকলো মানুহৰ মাজতে আমি দেখা পাওঁ। গতিকে তেতিয়া কি, অৰ্থাইটিছ হ'লে আমাৰ হাড়বোৰ একদম উইক হৈ যায়, উইক হ'লে আমাৰ গাঁঠিবোৰ বিষ হ'বলৈ ধৰে। তেতিয়া আমি কি কৰিব লাগে, তেনেকুৱা অৱস্থাত আমি যদি সেই কাঠৰ বস্তুত থৈ পিনে পানী খাওঁ, তেতিয়া আমাৰ ইউৰিক এচিডো কম হ'ব। আমাৰ শৰীৰত যদি এক্সট্ৰা ফেট থাকে, সেই ফেটখিনি কম কৰিবলৈ কাৰণেও আমি যদি কাঠৰ পাত্ৰত পানী খাওঁ, তেতিয়াও আমাৰ সেই এক্সট্ৰা ফেটখিনি অতি সোনকালে কম হয়। আৰু বহুত বেমাৰ আছে যিৰ পৰা আমি এইবোৰ বস্তু, আমি নেচাৰেল বস্তু, প্ৰকৃতিৰ বস্তু ইউজ কৰিলে আমি সেই বেমাৰৰ পৰা হাত সাৰিব পাৰোঁ। গতিকে আমি সকলোৱে এনেকুৱা ধৰণৰ নেচাৰেল বস্তু যিমান পাৰোঁ, যিকণ সুবিধা পাওঁ আমি ইউজ কৰিব লাগে।
क्योंकि आजिकल तो खुआ बुआ हम सभी पियर बस्तु खाने ना गति के जिकन पाँव और नेचुरल बस्तु प्रकृति बस्तु जिकन आम पाँच सुविधा पाँच सभी सबे सकते कितने बस्तु यूज कर लगभ लगे आगते तो पियर बस्तु मानु पियर खाना खाए पासी मेडिसिन केमिकल दिया बस्तु ना पियर बस्तु खासी कि आजिकाल पाने ना पियर बस्तु पाने ना गति के जिकन पाँव और सीकन आम मानी सको मानी आम यूज कर लगभ लगे तैयार आजिकाल आम सकोरे कम कम बयस मानुबूर आज बेमार है क्योंकि एट खुआ बुआ भल ना मान आम सकोरे बस्तु भल नियर बस्तु नपाँ सेकारे और जी जी पियर बस्तु पाँच सी आम पियर बस्तु आम यूज लगे जीतने एमेजन यू बस्तु सकोबूर एवेलेबल आसे आपल जी पारे एलुमिनियम हम प्लास्टिक बस्तु ये सकोबूर बस्तु एरी दिय टोटेली प्रकृति बस्तु यूज कर स्वास्थ्य जो आम भल ना तीयम जी डाँगर डाँगर घर हम गाड़ी हमको पैसा हमको जी नाथक क्य एक लाभ ना गति के मेन आम हेल्थ है हेल्थ तो जो भल थे सको जो हेल्थ बेहद थके ना गति के फ्रेंड्स आज इन आल और आज जो भिडियो चाय अपने भल पाले लाइक कर दी भिडियो शेयर कर दी अपने फ्रेंड्स फेमिली सकते शेयर कर दी जैसे जिसमें नजाने जानवे बस्तु व्यवहार कर जिस मोर चेनेल नतुन सबसक्राइब कर दी बेल आइकन तो प्रेस कर दी जैसे नतुन भिडियो अपने नोटिफिकेशन पाए स्टे सेफ स्टे हेल्दी एंड टेक केयर।